শীঘ্ৰে গুৱাহাটীত স্থাপন হ'ব 20,000 ষ্ট্ৰীট লাইট নতুন ষ্ট্ৰীট লাইটৰ বাবে ব্যয় কৰিব 88 কোটি টকা ইতিমধ্যে সম্পন্ন হৈছে নিবিদা প্ৰক্ৰিয়া সংবাদ মেলত ঘোষণা মেয়ৰ মৃগেন সৰনিয়াৰ মেৰামতি কৰা হ'ব পুৰণি বিকল ষ্ট্ৰীট লাইটসমূহ এক প্ৰতিশ্ৰুতি গুৱাহাটীৰ পৌৰ নিগমৰ মেয়ৰ মৃগেন সৰনিয়াৰ শীঘ্ৰে গুৱাহাটীত স্থাপন হ'ব 20,000 ষ্ট্ৰীট লাইট নতুন ষ্ট্ৰীট লাইটৰ বাবে ব্যয় কৰিব 88 কোটি টকা ইতিমধ্যে সম্পন্ন হৈছে নিবিদা প্ৰক্ৰিয়া এক সংবাদমেল সম্বোধন কৰি মেয়ৰ গৰাকীয়ে এই কথা প্ৰকাশ কৰে লগতে মেৰামতি কৰা হ'ব পুৰণি বিকল ষ্ট্ৰীট লাইটসমূহ আমি গুৱাহাটীত প্ৰায় 20,000তকৈ অধিক লাইট লগাম বুলি আমি কৈছোঁ প্ৰায় 84 কোটি টকা আছে আৰু আগলৈ এইটো 100 কোটি টকা লাগিব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তত্বাৱধানত আমি গুৱাহাটীত সুন্দৰভাৱে লাইট লগাম এই 20,000 লাইট আছে আৰু আমাৰো 20,000-25,000 লাইট আছে সেইখিনিও ৰিপেয়াৰিং কৰা হ'ব আৰু সুন্দৰভাৱে ধুনীয়া ধুনীয়া লাইট লগোৱা হ'ব আমি আশা কৰিছোঁ যে সেইখিনি আমি কৰিব পাৰিম কালী পূজাৰ ক্ষেত্ৰতো আমাৰ কালী পূজাটো আৰু বেছিকৈ লেতেৰা হয় বহু মানুহে বম বাৰুদ তেনেকৈ আমাৰ তেওঁলোকে ফুটাই পেলাই আমাৰ দীপাৱলী উৎসৱ পালন কৰে ইয়াৰ লগে লগে বহুতো দোকান বহুত মানে ব্যৱসায়িক প্ৰতিষ্ঠানত কলগছ চলগছ লগায় সেইদিনা আমি ৰাতি আমি প্ৰায় দুটামান বজাৰ পৰা দেৱালী হোৱাৰ পিছত দুটামান বজাৰ পৰা আমি চাফ চিকুণ কৰি ৰাতিপুৱা 5-6 বজাৰ আগতে আমি যোৱাবাৰ যেনেকৈ আমি আগতে আমি তেনেকৈ কৰিছিলোঁ আমি 5-7-6 বজাৰ ভিতৰত আমি গোটেইখিনি চাফ চিকুণ কৰাৰ আমি ব্যৱস্থা কৰোঁ আমি কৰিম কলপুলি আনি আৰু এটা খালী বিনম্ৰ অনুৰোধ যিসকল ব্যৱসায়ী বা বেপাৰীয়ে কলপুলি ইয়াতে বিক্ৰী কৰিবলৈ আনে তেওঁলোকৰ বিক্ৰী হোৱাখিনি আমি লৈ যাওঁ বিক্ৰী নোহোৱাখিনি তেওঁলোকে যেন যথাস্থানত আমাক লৈ যায় আৰু সেইটো আমাৰ এটা চকু ৰাখিম এবাৰ